ঘৰৰ বাকী মানুহবোৰৰ লগত তুমি কেনেকৈ এডজাষ্ট হোৱা সেয়া তোমাৰ কথা, মোৰ পৰা বেছি আশা নকৰে, কাৰণ মই এই বিষয়ত তোমাক কোনো ধৰণৰ সহায় কৰিব নোৱাৰিম। দুবাৰকৈ তাইক মই কথা দিওঁ, কথা ৰাখিব নোৱাৰিলোঁ, এতিয়া তাই মোক বেয়া নাপাবনে? হেৰি, আপুনি নহ'লে অফিচতে মেট্ৰিকক এবাৰ বুজাব নেকি? তোমাৰ কথাৰ কিবা মূল্য আছে জানো? কি? অঁ, তোমাৰ মন গ'লে যিহকে মন যায় তাকেই কৈ দিয়া। তোমাৰ বান্ধৱীক যেনেকৈ কথা দিছিলা ঠিক তেনেকৈ কেঞ্চেল কৰি দিয়া। নীলাক্ষী, তুমি এইবোৰ মই কেনেকৈ গম পালোঁ সেইবোৰ তুমি ভাবিব নালাগে। কথাটো হয়তো হয় মানে মৃত্তিকেহে কালি মোৰ তোমাৰ লগত অলপ কথা পাতিবলগীয়া আছে। কোৱা, তোমাক লগ পাব লাগিছিল। তেতিয়াহ'লে তুমি আমাৰ ঘৰলৈকে আহি যোৱা। এতিয়াই মই তোমাৰ সেইখন ঘৰলৈ যাব নোৱাৰোঁ। মাতিছিলে ছাৰ? কাবেৰীক মাতিছো বুলি কওঁ। হ'ব ছাৰ। মামী, তুমিনো মাৰ ঘৰলৈ কিয় গৈছিলা কোৱাচোন? মই যে তোমাক ইমান মিছ কৰিছিলো নহয়। হয় নেকি? তোমাৰনো মোলৈ এবাৰো মনত পৰা নাই নে? পৰিছিলে। তোমাৰ যেনেকৈ মাক এবাৰ নেদেখিলে মনত পৰি থাকে, ঠিক তেনেকৈ মোৰো মাক এবাৰ নেদেখিলে মালে মনত পৰি থাকে। অ', সেইকাৰণে তোমাৰ মাক চাবলৈ গৈছিলা? কিন্তু আৰু যাব নালাগে, গ'লেও মই স্কুল যোৱাৰ পাছত যাবা, আৰু স্কুলৰ পৰা অহাৰ আগতে গুচি আহিবা। হ'ব দিয়া, এইবাৰৰ পৰা মই তোমাক এৰি ক'লৈকো নাযাওঁ। অ' মামী, এটা কথা জানা নে নাজানা? কি কথা? তুমি যে ঘৰলৈ গৈছিলা মামাৰ কাৰণে, আইতাহঁতে এজনী নতুন মামী আনিবলৈ বিচাৰিছিলে নহয়? মানে? মানে তুমি নাথাকিলে মামা অকলে থাকিব লাগে কাৰণে আৰু এজনী মামী আনিবলৈ ধৰিছিলে। হয় নেকি? অঁ, আইতা আৰু ককাই নতুন মামী আনিবলৈ পাতি থকা কথাবোৰ মই শুনিছো নহয়। মই যে তোমাক কম বুলি ভাবি আছিলো, তোমাকতে মোক আৰু বেলেগ মামী নালাগে। তোমাক যে মই বহুত ভাল পাওঁ মামী, আৰু আইতাই তোমাৰ কথা কৈ ইমান গালি পাৰি থাকে, মোৰ যে একেবাৰে ভাল নালাগে। মনা বাইদেউ, তই ঘৰতে আছ নহয়? ঘৰতে থাকিবি, কোনোবা ক'ৰবাত ওলাবহি পাৰে, মোৰ কাম এটা আছে, মই সোনকালে আহিমগৈ। আৰু শুন, মই নথকা অৱস্থাত তই সেইফালে সোমাই কথাৰ মহলা মাৰি নাথাকিবি। চাবি যাতে মই উভতি আহি তোক তাত নেদেখোঁ। তোৰ যি য'ত কাম আছে তোৰ নিজৰ ভাগে কৰি থাকিবি। যিকোনো মানুহক গুৰুত্ব দিয়াটো মই নিবিচাৰোঁ, বুজিলি নহয়? দেউতা, মোক মাতিছিলা? আহ। তোৰ লগত মোৰ কথা কেইটামান পাতিবলগীয়া আছে। কেনেকুৱা কথা? অফিচ সম্পৰ্কত নহয়। তেতিয়াহ'লে ইয়াত? নহয় মানে, ঘৰত সেইটো পৰিৱেশ নাই কাৰণে অফিচতে পাতিম বুলি ভাবিলোঁ। তোৰ কিবা আপত্তি? কি কথা কোৱাচোন? আজি পৱনক লগ পাইছিলোঁ। পৱনৰ লগত তোৰ বিষয়ে বহুত সময় আলোচনা কৰিলোঁ। সি যিবোৰ কথা কৈছে সেইবোৰ সঁচা। আচলতে তই পৱনৰ ঘৰখনৰ দায়িত্ব ল'ব লাগিছিল, কিন্তু এক মিনিট দেউতা, তুমি পৱনক আজি লগ পালা কাৰণে তাৰ কথাবোৰ সঁচা বুলি কিয় ভাবিছা? তাৰ মানে মইহে তোমালোকক মিছা মাতিছিলোঁ? নাই নাই, আচলতে মই সেইটো ক'ব বিচৰা নাই। কোন নিৰ্দোষী কোন দোষী সেইটো আলোচনা কৰিবলৈও তোক মতা নাই। আচলতে পৱনৰ পত্নী হিচাপে তই তাৰ কিছুমান কথা শুনিব লাগিছিল। প্ৰতিটো কথাতে তাৰ লগত তৰ্ক, মাকক সমালোচনা, মোক নক'লেও দেখিবলৈ বেয়া লাগি দিছোঁ। আচলতে এৰা ধৰাৰ মাজেৰে চলিব পাৰিলে ভাল। আৰু কি কি কৈছে মোৰ কথা? নাই, তেনেকৈ একো কোৱা নাই। আমি জাষ্ট কথাটো আলোচনাহে কৰিছিলোঁ। আৰু পৱন ভাল ল'ৰা,
তই তাৰ লগত নথকাৰ পিছতো তই যাবি বুলি সি আজিও অপেক্ষা কৰি আছে। তুমি নাজানা দেউতা, তুমি এদিন কথা পাতি কাৰোবাক চাৰ্টিফিকেট দিলে নহ'ব। মই তাৰ লগত 5 বছৰ কটাইছোঁ। মই পৱন আৰু তাৰ ফেমিলি মেম্বাৰ সকলোকে ভালকৈ চিনি পাওঁ। তেওঁলোকে মানুহক মানুহ বুলি গণ্য নকৰে। কাবেৰী, তুমি অফিচৰ কথা পাতিবলৈ মোক মাতিছা বুলি ভাবিছিলোঁ। যদি পৱনৰ কথা পাতিবলৈ মাতিছা তেতিয়াহ'লে মই যাওঁ। চাওঁহাচোন, মোৰ তোমাৰ লগত কথা এটা আলোচনা কৰিবলগীয়া আছে। মোৰ লগত? অঁ, শিল্পীৰ মুখত দুটামান কথা শুনি মই চিন্তাত পৰিছোঁ। কি কথা? মই নথকা সময়ত এইখন ঘৰত কিবা ৰবা, মা ক'ত আছে? বাইদেউ এফালে ওলাই গৈছে, যেনেকৈ সাজি কাচি গৈছে সোনকালে নাহে। কিবা ক'ব লগা থাকিলে ক'ব পাৰে, চিন্তা কৰিব নালাগে। মই নথকাত বাৰু এইখন ঘৰত মৃত্তিকৰ কিবা বিয়াৰ কথা আলোচনা হৈছিল নেকি? মই শিল্পীৰ মুখত শুনিহে কৈছোঁ। শিল্পীয়েতো এনেই ক'ব নোৱাৰে, কিবা এটা নিশ্চয় হৈছে। কি হ'ল মইনা, তুমি একো নোকোৱা কিয়? মই এইখন ঘৰত নথকা অৱস্থাত মৃত্তিকদাৰ শৰ্মিলাৰ লগত বিয়াৰ কথা আলোচনা হোৱা নাইতো। বৌ, মই আপোনাক কথাখিনি আগতেই ক'ম বুলি ভাবিছিলোঁ। আকৌ ভাবিছোঁ কথাখিনি কৈ দিয়াৰ পাছত আপোনাৰ বা অৱস্থাটো কেনেকুৱা হয়। এতিয়া আপুনি সোধাৰ কাৰণেহে কওঁ, যি শুনিছে সেয়া সঁচা। কি? কালি যে কৈছিলোঁ আপুনি গুচি আহি ভালেই কৰিলে বুলি, সেইকাৰণে। আপুনি নথকাত মাক জীয়েকে দাদা আৰু শৰ্মিলাৰ বিয়া ঠিক কৰিছে। শৰ্মিলাৰ মাক বিয়াৰ কথা আলোচনা কৰিবলৈ কালি ইয়ালৈ আহিছিল। ছাৰে কথাটো সমৰ্থন নকৰিলেও কি কৰিলে ভাল হয় একো উত্তৰ দিয়া নাই। আপুনি ঘৰৰ পৰা উভতি নহাকৈ এইখন ঘৰে বিচাৰিছিল। এইখন ঘৰৰ মানুহ মানে মৃত্তিকে? দাদাৰ কথা মই একো অনুমান কৰিব পৰা নাই। তেওঁ কথাটো শুনি ভালেই পাইছে নে বেয়াই পাইছে সেয়াও মই নাজানো। কিন্তু আপোনাক উভতাই অনালৈ চাই মোৰ বোধ হয় দাদাই এই কথাত সমৰ্থন কৰা নাই। ৰ'ব, আপুনি এতিয়া সাৱধানে থকাটো খুবেই প্ৰয়োজন, কাৰণ সকলোৱে বিচাৰিছে আপুনি দাদাৰ জীৱনৰ পৰা একেবাৰে আঁতৰি যাওক। এই সুবিধাতে শৰ্মিলা এইখন ঘৰৰ বোৱাৰী কৰিব পাৰিব। মই কথাবোৰ শুনিছোঁ, শুনি মোৰ কেতিয়াবা এনেকুৱা লাগে যে মই চিঞৰি চিঞৰি সকলোৰে আগত ক'ম যে আপুনি যি কৰিছে একো ভুল কৰা নাই। কিন্তু বোৱাৰী হিচাপে আপোনাৰ এইখন ঘৰত অকণো গুৰুত্ব নাই, তাত মই জানো মাত মাতিব পাৰোঁ। মাত মাতিব পাৰিলেও বোবা হৈ থাকিব লাগে, চকু থাকিও অন্ধ হৈ থাকিব লাগে, যেন ঘৰখনত ঘটি থকা ঘটনাবোৰ মই দেখাই নাই। তুমি সেইদিনা নিজেই ক'লা যে এতিয়া শৰ্মিলাক তোমাৰ বোৱাৰী হিচাপে আনিবলৈ তুমি প্ৰস্তুত, কিন্তু কি কৰিলা, ৰুঞ্জুনক আকৌ নিজৰ ঘৰলৈ লৈ আহিলা। মানে ৰুঞ্জুনক ঘৰলৈ লৈ আহিলা, এইটো সঁচা নে মিছা? সঁচা। তেতিয়াহ'লে তোমালোকে বাৰে বাৰে এইবোৰ কি কৰিছা? মোৰ ছোৱালী কাৰো হাতৰ পুতলা নহয়, যাৰে যি মন যাব তাকে কৰিব। নীলাক্ষী, আগতে মোৰ কথাটো শুনাচোন। বান্ধৱী হিচাপে মই তোমাৰ বহুত কথাই শুনিলোঁ। শৰ্মিলা এজনী মেচিয়ৰ ছোৱালী, তোমালোকে তাইৰ লগত বাৰে বাৰে এনে কিয় কৰিছা? অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি, আমার গর্ব আমার অসমর গর্ব।
co-powered by Whisk Farm. Whisk Farm or Top Gold Biscuit, cheese or asol huad. Hohojuk korile, Idea 4G, Aru, ISL Season 4. Ardhangini. Nilakhi? Aha, ma tumar lage bachhai asil. তুমি যেনেকৈহে মোক মাতি পঠিয়ালা মই ভয়ে খাইছিলোঁ কিবা বিশেষ কথা আছে নেকি বিশেষ কথাই কোৱাচোন এইবোৰ কি হৈছে মোলৈ মই বহুত লাজ পাইছোঁ লাজেই নহয় মই বৰ দুখ পাইছোঁ তুমি বান্ধৱী হৈ মোৰ লগত বাৰে বাৰে এইবোৰ কি কৰিছা মই তোমাৰ লগত কি শত্ৰুতা কৰিলোঁ নীলাক্ষী এইবোৰ কি হৈছে ভালকৈ বুজাই কোৱাচোন বুজিও নুবুজাৰ ভাও ধৰিব নালাগে তুমি মৃত্যুকলে শর্মিলাক বিয়া করাই নিবা বলে প্রতিশ্রুতি দিছিলা সময়ত তোমালোকে বেলেগ এজনী ছোৱালী বিয়া করালে সেইটো মই আপত্তি করা নাই যাতে তোমার আর মোর বন্ধুত্বর মাজত কোনো ধরনের আউল নালাগে বারে বারে একেখিনি ভুলকে করে থাকলে মোর কিন্তু সহ্য নহয় তুমি সেইদিনা নিজেই কলা যে এতিয়া শর্মিলাক তোমার বুয়ারি হিসেবে আনিবলে তুমি প্রস্তুত কিন্তু কি করিলা রুঞ্জুনক আকৌ নিজের ঘরলে লৈ আহিলা মানে রুঞ্জুনক ঘরলে লৈ আহিলা এইটো সঁচা নে মিছা সঁচা তেতিয়াহ'লে তোমালোকে বাৰে বাৰে এইবোৰ কি কৰিছা মোৰ ছোৱালী কাৰো হাতৰ পুতলা নহয় যাৰে যি মন যাব তাকে কৰিব নীলাক্ষী আগতে মোৰ কথাটো শুনাচোন বান্ধৱী হিচাপে মই তোমাৰ বহুত কথাই শুনিলোঁ শৰ্মিলা এজনী মেচিয়ৰ ছোৱালী তোমালোকে তাইৰ লগত বাৰে বাৰে এনে কিয় কৰিছা তাই মনত কিমান কষ্ট পাইছে এবাৰ ভাবি চাইছানে তাৰ বাবে মই সঁচাকৈয়ে দুঃখিত মই তোমাৰ ওচৰত ক্ষমা বিচাৰিছোঁ নহয় নহয় তোমালোকে কি ভাবিছা তাই দেখাই শুনাই বেয়া নে অশিক্ষিত নে তাইৰ গাত কোনো গুণেই নাই নে তাইক মই খুৱাই পিন্ধাই ৰাখিব নোৱাৰোঁ নহয় নীলাক্ষী তাইৰ গাত একোৱেই কম নাই মইহে মোৰ কথা ৰাখিব পৰা নাই তাইক মই উপযুক্ত বুলি ভাবিছোঁ কাৰণে তাইক মোৰ ঘৰৰ বোৱাৰী কৰাৰ মই সপোন দেখিছিলোঁ তুমি বেয়া নাপাবা মই লোৱা সিদ্ধান্তবোৰৰ দৰে যদি ঘৰখনৰ মানুহবিলাকৰ মনবোৰ একমত কৰিব পাৰিলোহেঁতেন তেতিয়াহ'লে এনেকুৱা পৰিস্থিতিৰ সৃষ্টিয়েই নহয় তুমি মোক কেইদিনমান সময় দিয়া তাৰপিছত চোৱা মই মোৰ কথা কেনেকৈ ৰাখোঁ ৰুঞ্জুনক কেনেকৈ ঘৰৰ পৰা উলিয়াই পঠাওঁ তুমি চাই থাকা পলাশ কি চিন্তা কৰি আছা মই বাইক এখন কিনি লওঁ নেকি বাইক অফিচলৈ অহা যোৱা কৰিবলৈ বহুত দিগদাৰ হৈছে অফিচলৈ বহুত দূৰ নহয় সেইকাৰণে ভাবিছোঁ ভাল কণ্ডিশ্যনৰ ছেকেণ্ড হেণ্ড বাইক এখন কিনি লওঁ নেকি মোক কিয় সুধি আছা তোমাৰ সুবিধা অনুযায়ী কৰা আৰু ভাল কথাহে ঘৰলৈ সম্পত্তি এটা আহিব অ' হেৰি নহয় কথা এটা হ'ল বাসনা বৌহঁত ইয়াৰ পৰা যাবগৈ নহয় কিয় দাদাৰ বোলে ট্ৰান্সফাৰ অৰ্ডাৰ আহিছে কালিলৈকে যাব ছেহ মনটো বৰ বেয়া লাগি আছে জানানে এইকেইদিনতে তেওঁলোকক বৰ নিজৰ নিজৰ যেন লাগিছিলে হয় নেকি অঁ এই সুমনটো লৈহে বৰ মনত পৰি থাকিব উপায়টো নাই যাবতো লাগিবই এটা কাম কৰোঁ নেকি আমি নহ'লে তেওঁলোক যোৱাৰ পিছত তেওঁলোকৰ ৰুমটো আমি ভাড়ালৈ লৈ লওঁ মানে আলহী দুলহী আহিলেও এক্সট্ৰা ৰুম এটা লাগে দিয়াচোন নে কি কোৱা কথাটো অৱশ্যে নোহোৱা নহয় মই বাৰু আজিয়ে মালিকৰ লগত কথা পাতিম ঠিক আছে সিহঁত ঘৰৰ ওচৰৰ পৰা গৈছে ভালেই হৈছে নহ'লে গুণগুণক কেইদিনমানৰ পাছত ঘৰত ৰাখিবলৈ দিগদাৰিয়ে হৈ গ'লহেঁতেন মলয়া তোমাৰ পৰা আগতেও মই ডাঙৰ ডাঙৰ প্ৰতিশ্ৰুতি শুনিছিলোঁ আৰু এতিয়াও শুনিছোঁ কিন্তু তুমি কৰিবা কি তুমি বিচাৰিলেইতো চব সঁচা হৈ নাযায় মানে মানে ৰুঞ্জুনক আকৌ ঘৰলৈ উভতাই লৈ আহিলা এতিয়া আৰু এইবোৰ কথা কি লাভ নীলাক্ষী মোৰ মুখৰ পৰা এটা কথা ওলাল যেতিয়া এই কথা মই ৰাখিমেই তুমি মাত্ৰ মোক বিশ্বাস কৰা হয়তো দুদিনমান দেৰি হ'ব পাৰে কিন্তু হোৱাটো খাটাং কি ৰুঞ্জুনক কেনেকৈ ঘৰৰ পৰা খেদি পঠিয়াব লাগে তাৰ পৰিকল্পনা মই কৰি উঠিছোঁ তাই যিটো বাটেৰে আমাৰ ঘৰলৈ আহিছিল সেই বাটেৰে আকৌ উভতি যাব লাগিব হ'ল বাইদেউ
যিকোনো মানুহে ৰন্ধা বস্তু মোক কিয় খাবলৈ দিছ? গীতালীয়ে 1000 টকা এটা দিছে জানা, তোমাক মই 500 টকা এটা দিম। আমাৰ যে মেচিন আহিছে তাৰে এটা তাইক দি দিওঁ দিয়া। কি কোৱা, বহুত ধুনীয়া হ'ব। অঁ, তুমি কিন্তু কাকো নক'বা দেই। আৰে শুনকচোন, কি বিৰাট ডাঙৰ হট নিউজ এটা আছে। হট নিউজ? মলয়াৰ ঘৰৰ হট নিউজ এটা আছে নহয়, গম পাইছেনে নাই? কি কোৱা, কি কেনেকুৱা? দত্তনীহে এইবিলাক গৰম গৰম খবৰ পায় নহয়নে? পাওঁ, সদায় নতুন নতুন খবৰ আহিয়ে থাকে। মলয়া চৌধুৰী কিন্তু কম মানুহ নহয় দেই। কোৱাচোন কোৱা, আমিতো আকৌ গমেই পোৱা নাই। মলয়াৰ বোৱাৰী এজনী আকৌ ঘৰলৈ উভতি আহিল নহয়। কি? অঁ, আহিল মানে চৌধুৰী এচাগৈ উভতাই লৈ আহিছে। মানে ছ'চাইটিত খবৰটো ওলাইছে যে সকলোৰে মুখে মুখে আৰু বেছিকৈ বহলভাৱে প্ৰচাৰ হ'ব বুলি ভাবিয়েই মৃত্তিকে গৈ পেলাই ৰুঞ্জুনক লৈ আহিল গৈ। হয় নেকি? বৰ বেলেগ মানুহ দেই। এতিয়া পিছে আমাক শুনাই বোৱাৰীয়েকৰ গুণেগৈ থাকিব চাগে। ৰবা, ফোন কৰি মই গেলাতে টেঙা দি দিওঁ। আনক বেয়াকৈ কয় নহয়, এতিয়া গম পাব মলয়াই চিকুটিলে যে নিজৰ গাটো দুখ পায় নে কি কোৱা। বলা বলা, তুমিও আগবাঢ়া, আমিও গৈ থাকো। মলয়া কম মানুহ নহয়, দেখিলা মই কৈছিলো নহয়, তাই মানুহ একদম বেলেগ ধৰণৰ দেই, আচৰিত মানুহ দেই। বোৱাৰীজনীলেহে বেয়া লাগে দিয়াচোন। মা, মই পিছৰ পৰা আহোঁ। মই কি কৰিব লাগে? যিবোৰ মানুহক মাত লগাই থৈ যাব লাগে সিহঁতকে লগাগে, আমাৰনো কি? অঁ, তুমি অফিচলৈ যাবলৈ ৰেডি হ'লা নেকি? এই মোৰ ৰন্ধা বঢ়া হোৱাই নাই নহয়, অকণমান ৰ'বা তেতিয়া। ৰ'বা ৰ'বা ৰ'বা, তুমি ইমান বেছি উৎপাত নকৰিবা, মোৰ দেৰি হোৱা নাই, মই বেলেগ এফালেহে যাম। ক'লৈ? এই ভাল বাইক এখনৰ খবৰ পাইছোঁ, কণ্ডিশ্যনটো ভাল, তাকে এবাৰ চাই আহোঁগৈ নেকি? হয় নেকি? পচন্দ হ'লে একেবাৰে লৈ আনিম, বুইছা? হেই ৰ'বা তেতিয়াহ'লে, তুমি এনেকৈ সুদা মুখে যাব নালাগে নহয়, কিবা এটা খাই যাব লাগিব। ঘৰলৈ ইমান ডাঙৰ সম্পত্তি এটা আহিব আৰু তুমি এনেকৈ খালী পেটে যাবা নেকি? ৰ'বা, মই কিবা এটা বনাই আনিম। হয় নেকি? তেনেহ'লে তুমি যোৱা, বেছি দেৰি নকৰিবা, কিবা এটা খাই লওঁ। অঁ, ঠিক আছে। মইনা, মইনা! বাইদেউ, মোক খাবলৈ দে, দেৰি নকৰিবি। দিছোঁ ৰ'ব। মইনা, তুমি মাক এইখিনি দি থৈ আহা গৈছোন। আপুনিয়ে দি আহক নহ'লে। নালাগে দিয়া, মই গ'লে আকৌ মাৰ খোৱাত অশান্তিহে হ'ব পাৰে, তুমিয়ে দি থৈ আহা গৈ যোৱা। বাইদেউ লওক। দে মইনা, মৃত্তিকে ব্ৰেকফাষ্ট কৰি গৈছেনে? সকলোৱে ব্ৰেকফাষ্ট কৰিয়ে গৈছে, আপুনিহে এতিয়ালৈকে একো খোৱা নাই। অৱশ্যে আপুনি একো নোখোৱাৰ কাৰণে বৈও তইনো এইবোৰ কৰিবলৈ সময় ক'ত পালি? ব্ৰেকফাষ্ট আজি মই বনোৱা নাই নহয়, বৈয়েহে বনাইছে। কি? অঁ, দাদাহঁতক বৈয়ে বনাই থকাৰ পৰাই দিছোঁ। কি হ'ল বাইদেউ? যিকোনো মানুহে ৰন্ধা বস্তু মোক কিয় খাবলৈ দিছ? আন কোনোবাই কাৰোবাৰ হাতেৰে ৰন্ধা খাই জুতি পাব পাৰে, কিন্তু মই নাখাওঁ। যা, পেলাই দেগৈ সেইবোৰ। বাইদেউ, বাৰে বাৰে তোমাক বুজাই আছোঁ, তুমি তোমাৰ ফোকাছৰ পৰা আঁতৰি গৈছা। তোমাৰ এইম এই মৃত্তিক নহয় নহয়, তুমি তোমাৰ এইম ফুলফিল কৰা। বিজনেছত এইবোৰ হয়েই, ইয়াত আবেগৰ কোনো স্থান নাই। ইমান দিনৰ মূৰত মানুহজন আহিছিল, তাকো মায়ে বা কিয় এনেকৈ ক'লে? প্ৰথম লগ পোৱা হিচাপততো মানুহজনক লগ পাই ভালেই লাগিল। মই বৰ বেয়া পাইছোঁ, বহুত লাজো পাইছোঁ,
ঘরখনের এইবোৰ মানুহৰ আগত সি ইমান বেয়াকৈ কলে। দেউতা এইবোৰ মানুহক রিকুয়েস্ট কৰি আমাৰ প্রেস্টিজ কিয় ডাউন কৰিব লাগে? মই ভাবিছিলো পৱন এটা ভাল লৰা, কিবা কাৰণত তহ দুটাৰ মাজত বুজাবুজি খেলিমেলি হৈছে। কিন্তু এতিয়া বুজিলো এইবিলাক মানুহৰ লগত গোটেই জীৱন কটোৱাটো সহজ কথা নহয়। সেইবোৰ মানুহৰ মানসিকতাই বেয়া। অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি। আমার গর্ব, আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ। সহযোগ করিলে আইডিয়া 4G আর আইএসএল সিজন 4।